কবি হীৰেণ ভট্টাচাৰ্যৰ বিষয়ে আমি যদি চাওঁ তেখেতৰ জন্ম হৈছিল ঊনৈছশ বত্ৰিছ চনত যোৰহাটত তেখেতৰ পিতৃ আছিল তীৰ্থনাথ ভট্টাচাৰ্য আৰু মাতৃ আছিল স্নেহলতা ভট্টাচাৰ্য তেখেতে চিত্ৰবন মন আৰু আন্তৰিক চিত্ৰবন মন আৰু আন্তৰিক এই আলোচনীখিনি সম্পাদনা কৰিছিল আৰু ঊনৈছশ চৌষষ্ঠি চনত চিত্ৰবন প্ৰিণ্টিং প্ৰেছৰ তেখেত স্বত্বাধিকাৰ হৈছিল তেখেতৰ যদি আমি কাব্যগ্ৰন্থসমূহ চাওঁ ৰদ্ৰ কামনা ঊনৈছশ চৌষষ্ঠি চনৰ তোমাৰ বাঁহী মোৰ দেশ মোৰ প্ৰেমৰ কবিতা ঊনৈছশ বাসত্তৰ চন বিভিন্ন দিনৰ কবিতা ঊনৈছশ চৌসত্তৰ চনৰ কবিতা ৰ'দ ঊনৈছশ সাতসত্তৰ সুগন্ধি পখিলা ঊনৈছশ একাশী শস্য পথাৰ মানুহ ঊনৈছশ একান্নব্বৈ ঊনৈছশ বিৰান্নব্বৈ চনত এইখনৰ কাৰণে তেখেতে সাহিত্য একাডেমী বঁটা লাভ কৰিছিল সাহিত্য একাডেমী বঁটা লাভ কৰিছিল আৰু তেখেতৰ যদি আমি বঁটাসমূহ চাওঁ শস্য পথাৰ মানুহৰ বাবে ঊনৈছশ বিৰান্নব্বৈ চনত সাহিত্য একাডেমী বঁটা লাভ কৰিছিলেতো শস্য পথাৰৰ মানুহৰ বাবে এইখনৰ কাৰণে ঊনৈছশ আঠাৱন্ন চনত বিষ্ণুৰাভৰ বঁটা পাইছিলে তেখেতে আৰু ভাৰতীয় বিদ্যা ভৱনে ঊনৈছশ চৌৰাশী পঁচাশী চনৰ ৰাজাজী পুৰস্কাৰ তেখেতক প্ৰদান কৰিছিলে তাৰোপৰি ঊনৈছশ সাতাশী চনত ছোভিয়েট দেশৰ নেহেৰু বঁটা লাভ কৰিছিলে তেখেতে আৰু দুহেজাৰ চনত মেগৰ শিক্ষা ন্যাসে অসম উপত্যকা সাহিত্য বঁটা তেখেতক প্ৰদান কৰিছিলে এইখিনি বঁটা তেওঁ লাভ কৰিছিলে তেখেতৰ আমি শিক্ষা জীৱনটো যদি চাওঁ তেখেতে ডিব্ৰুগড়ৰ গ্ৰেহেম বজাৰ এম ই স্কুলত প্ৰথমে পঢ়ে তাৰপাছত তেওঁ আহে তেজপুৰ মজুলীয়া স্কুলত তাৰপাছত তেওঁ আহে গোলাঘাট হাইস্কুলত তাৰপাছত তেওঁ গুৱাহাটী কটন কলেজে স্কুলৰ পৰা তেখেতে মেট্ৰিক পাছ কৰে তাৰপাছত ঊনৈছশ চৌৱন্ন চনত বি বৰুৱা মহাবিদ্যালয়ৰ পৰা তেওঁ আই এ পাছ কৰে এইখিনি তেখেতৰ শিক্ষাজীৱন আৰু তেখেতৰ যদি কৰ্ম জীৱনটো চাওঁ তেখেতে বিভিন্ন কৰ্ম জীৱনেৰে আৰম্ভ কৰে জীৱনটো তাৰপাছত তেখেতে ঊনৈছশ বাষষ্ঠি চৌষষ্ঠি চনত বুৰকা হাইস্কুলত তেখেতে শিক্ষকতা কৰে আৰু তাৰপাছত ঊনৈছশ চৌষষ্ঠি চনত চিত্ৰবন প্ৰিণ্টিং পেষ্টৰ তেওঁৰ স্বত্বাধিকাৰ হয়